Hello everyone, welcome to Fusion Learning. Last classত আমি electrostatic force due to continuous charge distribution কথা ডিসকাস কৰিছিলোঁ। সো যোনে আগৰ দুটা ভিডিঅ' চোৱা নাই তেওঁলোকে ভিডিঅ' দুটা চাই ল'লে ভাল হয় আৰু নেক্সট টপিকটো ষ্টাৰ্ট কৰাৰ আগতে সবে ভিডিঅ'টো লাইক কৰি ল'লেও ভাল হয়। পাছত লাইক কৰাতকৈ আগতে লাইক এটা কৰি দিলে কেছ নাই হয়নে। সো আমি এটা লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশনৰ কথা ডিসকাস কৰিম। লাষ্ট ক্লাছত মই কৈছিলোঁ যে কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউশন 3 টাইপছৰ আছে। কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউশন কিমান? কন্টিনিউয়াস চাৰ্জ ডিস্ট্ৰিবিউশন 3 টাইপছ। লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশন, সাৰফেস চাৰ্জ ডিস্ট্ৰিবিউশন আৰু ভলিউম চাৰ্জ ডিস্ট্ৰিবিউশন। সো লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশন। লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশন মানে কি? চাৰ্জ এটা লিনিয়াৰ এটা জেগাত আছে। ঠিক আছে। লিনিয়াৰ চাৰ্জ ডেন্সিটি প্ৰথম ডিফাইন কৰি লোৱা হৈছে। কেনেকৈ আমি ডিফাইন কৰিম ইয়াক? ইজ ডিফাইন্ড এজ দ্য চাৰ্জ পাৰ ইউনিট লেংথ অফ লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশন। এটা লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশনত পাৰ ইউনিট লেংথত যিমান চাৰ্জ থাকে সেইটোকে আমি কি বুলি কোৱা হয়? লিনিয়াৰ চাৰ্জ ডেন্সিটি। সো তাক আমি লেমডাই ডিনোট কৰিছোঁ। লেমডা ইকুৱেল টু ডি কিউ বাই ডি এল। So dq equal to কি হ'ব? Lambda dl. এটা electric force at a point due to linear charge distribution is given by. এই linear charge distribution টো কাৰণে যোনটো electric force টো আমি পাম কিমান পাম? FL vector equal to Q naught divided by 4 pi epsilon naught integration L lambda dl r naught square r naught cap. জেনেৰেলি আমি ইন্টিগ্ৰেশ্যন যেতিয়া কৰোঁ 0 to something দুটা আমি লিমিট দিওঁ ন। ইয়াত এটাই লিয়া হৈছে মানে যিমানটো লেংথত আমাৰ লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশনটো আছে গোটেই লেংথটো আমি ল'বলগীয়া হৈছে। আৰু এই কিউ নটটো কাৰ হয়? আমি যেতিয়া ইলেক্ট্ৰিক ফ'ৰ্চ জুখিছোঁ অবভিয়াছলি এটা পইণ্ট চাৰ্জ লিখিব। এই কিউ নটটো সেই পইণ্ট চাৰ্জটোৰ মাছ হয়। ৱেৰ আৰ নটৰ ভেলুটো কিমান হ'ব? আৰ মাইনাছ আৰ ডেছ। ইয়াত যদি আমি চাওঁ পজিশ্যন ভেক্টৰ, এইডালৰ পজিশ্যন ভেক্টৰ আৰ ডেছ। এই কিউ নট এটা চাৰ্জ আছে, এইটো তাৰ পজিশ্যন ভেক্টৰ আৰ। ঠিক আছে। সো ভেক্টৰ ল অফ এডিশ্যনৰ মতে আৰ নটৰ ভেলুটো কেনেকৈ ওলাম? আৰ ডেছ মাইনাছ আৰ। তাৰমানে কি? আমি ট্ৰাইংগল ল অফ এডিশ্যনটো আমি ইয়াত ইউজ কৰিছোঁ। আৰ নট প্লাছ আৰ ডেছ ইজুকেল টু আৰ। মানে এইটো আৰ ইয়াত ডাইৰেকশ্যনটো নাই হা, এইটো তাৰ ডাইৰেকশ্যনটো হ'ব। সো এইটো প্লাছ এইটো আৰ ডেছ প্লাছ আৰ নট ইজুকেল টু আৰ। সো আৰ নটৰ ভেলুটো কিমান পাম? আৰ মাইনাছ আৰ ডেছ পাম ইয়াৰ পৰা। সো কাৰোবাৰ যদি ট্ৰাইংগল ল অফ ভেক্টৰ এডিশ্যনটো মনত নাই আকৌ এবাৰ ফাৰ্ষ্ট ইয়াৰ কিতাপখিনি উলিয়াই এবাৰ চাই ল'ব লাগে। য'ত আৰ ডেছটো কি হয়? পজিশ্যন ভেক্টৰ অফ লেংথ এলিমেণ্ট ডি এল। ইয়াত আমি অকণমানি লেংথ এলিমেণ্ট এটা লৈছোঁ ডি এল উইথ ৰেচপেক্ট টু অৰিজিন। এই অৰিজিনৰ ৰেচপেক্টত এই ডি এল পাৰ্টটোৰ কি হয়? পজিশ্যন ভেক্টৰ কোন হয়? আৰ ডেছ। আৰু আৰটো কাৰ পজিশ্যন ভেক্টৰ? এই পইণ্ট চাৰ্জটো কিউ নট। R is the position vector of charge Q naught with respect to origin. এতিয়া electric field due to linear charge distribution at the location of Q naught. এই Q naught লোকেশ্যনটোত এই DL টো কাৰণে এই পাৰ্টটোৰ কাৰণে কিমান ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব আমি কেনেকৈ উলিয়াম? ইয়াত যোনটো ফ'ৰ্চ দিছে এই কিউ নটত যোনটো ফ'ৰ্চ দিছে এই ডি এলটোৰ কাৰণে, এই লিনিয়াৰ চাৰ্জ ডিস্ট্ৰিবিউশনটোৰ কাৰণে কিউ নটত যোনটো ফ'ৰ্চ দিছে সেই ফ'ৰ্চটোক ডিভাইডেড বাই পইণ্ট চাৰ্জটোক। সো ই এল ভেক্টৰ ইকুৱেল টু এফ এল ভেক্টৰ বাই কিউ নট। এই পাৰ্টটোক আমি কিউ নটে ডিভাইড কৰিলে কিমান পাম? 1/4 pi epsilon naught integration of L lambda r naught square dl r naught cap.
তো পাই গ'লো আমি লিনিয়াৰ চাৰ্জ ডিষ্ট্ৰিবিউশ্যনৰ কথা পঢ়িলোঁ মানে লিনিয়াৰ চাৰ্জ ডিষ্ট্ৰিবিউশ্যন হ'লে আমাৰ কোনোবা এটা পইণ্টত চাৰ্জ ডিষ্ট্ৰিবিউশ্যনটো কিমান হ'ব আমি ডিছকাছ কৰিলোঁ একেই বাকীকেইটাও একেই সাৰফেস চাৰ্জ ডিষ্ট্ৰিবিউশ্যন সাৰফেস এখন কনচিডাৰ কৰিলোঁ সাৰফেস এইখন সাৰফেস তাত এটা অকণমানি এলিমেণ্ট ল'লোঁ ডি এছ হ'ল তেতিয়াহ'লে ডি এছ যদি এলিমেণ্টটো লৈছোঁ তাৰ চাৰ্জ ইয়াত যদি যোনটো চাৰ্জ আছে এই ডি এছ এলিমেণ্টটোত যোনটো চাৰ্জ আছে সেইটো যদি ডি কিউ হয় তেতিয়াহ'লে সাৰফেস চাৰ্জ ডেনচিটি সিগমা ইকুৱেল টু কিমান পাম ডি কিউ বাই ডি এছ চ' ডি কিউ ইকুৱেল টু কিমান পাম সিগমা ডি এছ সেম ইলেক্ট্ৰিক ফ'ৰ্চ উলিয়াব লাগে এই পইণ্টটোত চ' এফ এছ ভেক্টৰ ইজ ইকুৱেল টু কিউ নট 4 বাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন সিগমা ডি এছ বাই আৰ নট স্কোৱাৰ আৰ নট কেপ মই অকণমান আগত বুজাই আহিছিলোঁ আৰ নট স্কোৱাৰ আৰ নট কেপ কি হয় ষ্টিল ইয়াত লিখা আছে ৱেৰ আৰ নট ইকুৱেল টু আৰ মাইনাছ আৰ ডেছ আৰু আৰ ডেছটো কি হয় পজিশ্যন ভেক্টৰ হয় এই সাৰফেস এলিমেণ্টটোৰ উইথ ৰেচপেক্ট টু অৰিজিন অ' আৰু আৰটো কি হয় পজিশ্যন ভেক্টৰ হয় এই কিউ নট চাৰ্জটো উইথ ৰেচপেক্ট টু অৰিজিন অ' এতিয়া কি উলিয়াব লাগে ইলেক্ট্ৰিক ফিল্ড উলিয়াব লাগে ক'ত কিউ নটত মানে কিউ নটৰ জেগাটোত চ' ইলেক্ট্ৰিক ফিল্ড ইউ টু সাৰফেস চাৰ্জ ডিষ্ট্ৰিবিউশ্যন এট দ্য লোকেশ্যন অফ চাৰ্জ কিউ নটটো যোনটো লোকেশ্যনত আছে সাৰফেস চাৰ্জ ডিষ্ট্ৰিবিউশ্যনৰ কাৰণে সেই লোকেশ্যনটোত ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব ই এছ ভেক্টৰ ইকুৱেল টু এফ এছ ভেক্টৰ বাই কিউ নট 1 বাই 4 পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন অফ এছ সিগমা আৰ স্কোৱাৰ বাই ডি এছ আৰ নট কেপ ইজি হয় এই তিনিটা বস্তু নেক্সটটো আহি গ'ল ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউশ্যন একেই বস্তু হয় ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউশ্যন আমি ভলিউম এটা ল'লোঁ স্মল ভলিউম তাত আমি ভলিউম চাৰ্জ ডেনচিটি উলিয়াম ভলিউম চাৰ্জ ডেনচিটিৰ পৰা আমি চাৰ্জ কিমান আছে উলিয়াম চাৰ্জ কিমান আছে উলিয়াই দুটা চাৰ্জ পাই গ'লোঁ এটা চাৰ্জ ডি কিউ আনটো কিউ নট এই দুইটাৰ মাজত ফ'ৰ্চটো উলিয়ালোঁ ফ'ৰ্চটো উলিয়াই ফ'ৰ্চক এই কিউ নটটোৱে ডিভাইড কৰি দিম আমি ইলেক্ট্ৰিক ফিল্ড পাই যাম একেখিনি একেটাই বস্তু হয় একোৱে বেলেগ নাই চ' নেক্সট টপিকটোলৈ গুচি যাওঁ ইলেক্ট্ৰিক ফিল্ড কি হয় একচুৱেলি ইলেক্ট্ৰিক ফিল্ড কি হয় ইলেক্ট্ৰিক ফিল্ড ইজ এ ৰিজন এৰাউণ্ড এ চাৰ্জ পাৰ্টিকল অৰ অবজেক্ট within which a force would be exerted on other charge particle or object. ইলেক্ট্ৰিক ফিল্ড কি হয় এটা চাৰ্জৰ নিজৰ এৰিয়া হয় এটা চাৰ্জৰ নিজৰ এৰিয়া হয় এলেকা হয় য'ত বেলেগ এটা চাৰ্জ বা বেলেগ এটা পাৰ্টিকল বা বেলেগ এটা অবজেক্ট যদি আহে সি ফ'ৰ্চ এক্সাৰ্ট কৰে হয়তো টানিব পাৰে ঠেলিব পাৰে সেইটো ডিপেণ্ড কৰিব চাৰ্জৰ চাইনটোৰ ওপৰত বা কি চাইন পজিটিভ চাৰ্জ নে নেগেটিভ চাৰ্জ বা দুইটা লাইক চাৰ্জ নে আনলাইক চাৰ্জ ঠিক আছে The charge which produces the electric field is called source charge. যোনটো চাৰ্জ যাৰ নেকি এলেকা থাকিব সেইটোক কয় source charge আৰু যোনটো চাৰ্জে আহি সেই এফেক্টটো ইলেক্ট্ৰিক ফিল্ডৰ যোনটো ইফেক্টটো এক্সপিৰিয়েঞ্চ কৰিব তাক কি বুলি কোৱা হয় টেষ্ট চাৰ্জ হ'ল নেক্সট আহি গ'ল ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি হয় এই বস্তুখিনিৰ কথা আগত আমি ডিছকাছ কৰিছোঁ ষ্টিল অলপ ভালকৈ ডিছকাছ কৰি দিছোঁ ইয়াত The electric field intensity at any point due to source charge is defined as electric field intensity to এটা পইণ্টত source chargeৰ কাৰণে কেনেকুৱা হয় কেনেকৈ আমি ডিফাইন কৰিম force experience per unit positive test charge per unit positive test charge এটাই যিমান force experience কৰিব source chargeটোক ডিষ্টাৰ্ব নকৰাকৈ সেইটো কি হ'ব ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি তাৰ ফৰ্মুলাটো কি হয় ই ইজ ইকুৱেল টু এফ বাই কিউ নট ইটো কি হয় ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি এফটো কি হয় ফ'ৰ্চ এক্সপিৰিয়েঞ্চ বাই দ্য টেষ্ট চাৰ্জ কিউ নট আৰু এইটো কি হয় ভেক্টৰ কোৱান্টিটি হয় এছ আই ইউনিটটো কি হয় নিউটন পাৰ কুলম এইটো ইম্পৰ্টেণ্ট হয় হা এতিয়া এটা পইণ্ট চাৰ্জৰ কাৰণে এটা পইণ্ট চাৰ্জ এই কিউ এটা পইণ্ট চাৰ্জৰ কাৰণে আমি ইলেক্ট্ৰিক ফিল্ড উলিয়াম বা ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি আমি উলিয়াম Consider a point P where we will find the electric field due to point charge plus Q
placed at the origin such as OP is equal to R. Source charge to যাৰ ইলেক্ট্ৰিক ফিল্ড থাকিব হেতুক আমি অৰিজিনত প্লেস কৰিলো তাৰ ম্যাগনিটিউড কিমান প্লাস কিউ আৰু আমি পি পইণ্টত ইলেক্ট্ৰিক ফিল্ড উলিয়াম সো আমি তাত পি পইণ্টত এটা টেষ্ট চাৰ্জ আনিছো তাৰ নামটো কি হৈছে কিউ নট সো কুলম লমতে এই কিউ নট চাৰ্জটোৱে কিমান ফোর্স এক্সপেৰিয়েন্স কৰিব F vector is equal to 1 by 4 pi epsilon naught q naught r square r cap. R cap to ki hoy unit vector in the direction of q to q naught. Q pora q naught ole eto direction not ki hoy unit vector do. So a force F vector direction to kumne ase a pine ase. So electric field at point P is E vector equal to F vector by q naught. এই বস্তুটো q নট ডিভাইড কৰি দিলো 1 by 4 by epsilon naught q r square by r cap তাৰ মানে কি এই পইণ্ট p যেতিয়া আমি ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি উলিয়ালো বা ইলেক্ট্ৰিক ফিল্ড উলিয়ালো তেতিয়া আমি ইয়াত থকা চাৰ্জটো আমাক দৰকাই নাই এই q নট চাৰ্জটো আমাৰ দৰকাই নাই আমি যদি ফৰ্মুলাটো চাওঁ ইয়াত q নট নাই তাৰ মানে এটো এটা যদি সোর্স চাৰ্জ হয় q ইয়াত কো r ডিসটেন্সত যোনটো ইলেক্ট্ৰিক ফিল্ড থাকিব সেই ইলেক্ট্ৰিক ফিল্ডটো বা ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটিটো ইয়াত থকা চাৰ্জটো ওপৰত ডিপেন্ড নকৰে এডখত থকা চাৰ্জটো ওপৰত ডিপেন্ড নকৰে 1 কুলম চাৰ্জ থাকিলেও ই যোনটো ফিল্ড এক্সপেৰিয়েন্স কৰিব 2 কুলম চাৰ্জ থাকিলেও একেটাই কৰিব 3 কুলম চাৰ্জ থাকিলেও একেটাই কৰিব ফোর্স যোনটো এক্সপেৰিয়েন্স কৰিব আৰু ম্যাগনিটিউডটো কি আমি ডাইৰেকশনটো ট্ৰাই দিলো R cap to try দিছো ম্যাগনিটিউড to ওলাই গৈছে আমাক দিয়া থাকিব পাৰে কিছুমান কোৱেশ্চন যে অকল চাৰ্জটো দিয়া আছে ইমান ডিসটেন্সত তাৰ ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কিমান বা তাৰ ইলেক্ট্ৰিক ফিল্ডৰ ম্যাগনিটিউডটো কিমান আমি এই ফৰ্মুলাটো ইউজ কৰি উলিয়াব পাৰিম from the above formula it is clear that electric field at any point in space due to a charge depends only on the distance কাপত ডিপেন্ড কৰিলে ডিসটেন্স ওপৰত this means the magnitude of electric field due to point charge is same at all points of spherical surface drawn around a point charge. That is, it is spherical symmetry. তার মানে কি? যদি এটা charge Q against এখন spherical surface. Suppose ball এটা exactly মাজত যদি মই charge টা থৈ দিওঁ ball to surface যিমানটো surface থাকিব এই গোটেই surface টোৰ কি থাকিব আমাৰ ইলেক্ট্ৰিক ফিল্ডৰ ম্যাগনিটিউডটো সমানেই পাম তাৰ মানে কি এটো আমাৰ ইলেক্ট্ৰিক ফিল্ডটো পইণ্ট চাৰ্জৰ কাৰণে যোনটো ইলেক্ট্ৰিক ফিল্ড পাম তাৰ স্ফেৰিকেল সিমেট্ৰি আছে এটা ইলেক্ট্ৰিক ফিল্ড ডিউ টু সিস্টেম অফ চাৰ্জ এগালমান চাৰ্জ আছে মানে এগালমান চাৰ্জ আছে এটো এটা চাৰ্জ এই গুটেকিটা চাৰ্জৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডটো আমি ক্যালকুলেট কৰিম ক'ত কৰিম পইণ্ট পি আমি এটা চাৰ্জৰ কাৰণে ক্যালকুলেট কৰিলো এটা গুটেকিটা চাৰ্জৰ কাৰণে কৰিম কনসিডাৰ এ সিস্টেম অফ n পইণ্ট চাৰ্জেছ n টা পইণ্ট চাৰ্জৰ এটা সিস্টেম কনসিডাৰ কৰিলো q1 q2 ডট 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 আপ টু qn having position vectors r1 vector r2 vector r3 vector dot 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 rn vector position vectors সবৰে কি r1 vector r2 vector মই অকা নাই কোঅৰ্ডিনেট টু ইয়াত obviously আমি ইমান কিটা ডিসকাস কৰিলো যেতি আমি কিবা এটা পজিশন ভেক্টৰ বুলি ক'লে তো গম পাওঁ যে অৰিজিনৰ পৰা হি তাৰ পজিশনটো কিমানত আছে সেই ভেক্টৰটোৰ কথা যদি আমি কনসিডাৰ কৰো আমি কি বুলি কম তাক পজিশন ভেক্টৰ বুলি কম so we will find the electric field at point p whose position vector is r point p ত আমি ইলেক্ট্ৰিক ফিল্ডটো ক্যালকুলেট কৰিম আৰু এই point p ৰ পজিশন ভেক্টৰ কিমান বুলি কৈছে r বুলি কৈছে According to Coulomb's law, the force on test charge Q0 due to charge Q1 is obviously a point to jetia moi ami charge calculate koisilu yat eta test charge ani loisu Q0 Q1 or karone Q0 e kiman force experience koribo eto ma kune dibo Coulomb e dibo
F1 vector equal to 1 by 4 pi epsilon naught Q1 Q naught divided by R1P square R1P cap, where R1P cap is a unit vector in the direction from Q1 to P. R1 cap to Q unit vector hoy in the direction from Q1 or pra kuntu point ole P. Aru R1P ki hoy distance between them. Kar major distance hoy Q1 aru Q naught or major distance. Hence, electric field at point P due to source Q1 is electric field kiman pam? Olop agot pohi ahisilo. Q1 vector equal to F1 vector by Q naught. Kiman pam? 1 by 4 by epsilon naught Q1 divided by R1P whole square R cap 1P. Similarly, আমি যদি E2 উলিয়াও E3 উলিয়াও এনেকৈ গৈ EN লৈকে যদি উলিয়াও আমি একেটা ভ্যালু পাম E2 ভ্যালু to 1 by 4 by epsilon naught Q2 R square 2P R cap 2P আৰু EN ভেক্টৰটো কিমান পাম 1 by 4 by epsilon naught QN by RNP square RN cap. According to principle of superposition of electric fields, principle of superposition of electric field mote, principle of superposition of electric field mote, electric field at any point due to group of charges egalman charges harsile he egalman charge kane eta point electric field to kiman hobo principle of superposition mote is equal to vector sum of electric fields produced by each charge individually at that point. প্ৰতিটো charge he pointত যোনটো পইণ্টত আমি field calculate কৰিছো প্ৰতিটো charge individually he pointত যি electric field produce কৰিছে এই গোটেই electric fieldৰ vector sum টো আমি কি বুলি ক'ব পাৰিম he group of chargeৰ কাৰণে যোনটো electric field পাম he pointত হেতু বুলি ক'ব পাৰিম. Hence, the electric field at point P due to the system of n charges কিমান পাম E vector equal to গোটেই কিটা আমি vector add কৰি দিম. এটো কাৰ মতে হল principle of superposition of electric fields ৰ মতে হল. So আমি definitely plus কৰি দিলো সবকে E vector equal to 1 by 4 pi epsilon naught Q1 R1 square P R cap plus Q2 R2P square R cap 2P plus dot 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 Qn divided by RNP square RNP cap. হল সবতে এটো 1 আছে এটো 2 আছে এটো n আছে a p to constant ইয়াতো p আছে বাকিবোৰ চেঞ্জ হৈছে সো আমি সামেশন ইউজ কৰিব পাৰিম 1 by 4 by epsilon naught summation I is equal to 1 to n qi 1 2 dot dot n লৈকে যাব না qi divided by rip square rip cap. So physical signification of electric field. The physical signification of electric field is that we can readily calculate the magnitude and direction of force experienced by any charge Q naught placed at a point by knowing the electric field intensity at that point. আমি electric field ৰ পৰা কি বস্তু ক্যালকুলেট কৰিব পাৰো আমি electric field ৰ পৰা এটা চাৰ্জে যোনটো পইণ্টত ইলেক্ট্ৰিক ফিল্ড ক্যালকুলেশন কৰিছো বা হে পইণ্টত বা কোনবা এটা পইণ্টত যদি আমাৰ ইলেক্ট্ৰিক ফিল্ড দিয়া আছে তেতিয়া হলে এটা চাৰ্জে হে পইণ্টত কেনেকো ফোৰ্স এক্সপেৰিয়েন্স কৰিব হেতু কথা আমি গম পাব পাৰো যেতিয়া আমি ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি গম পাম হে পইণ্টত মানে সাপোজ এটা চাৰ্জ আছে কিউ এ পইণ্টত ইলেক্ট্ৰিক ফিল্ড ইন্টেন্সিটি কিমান যদি আমি গম পাও তেতিয়া হলে এ পইণ্টত কোনবা এটা চাৰ্জ কিউ নটে কিমান ফোৰ্স এক্সপেৰিয়েন্স কৰিব আমি গম পাম হেতুৱে কি হয় ফিজিক্যাল সিগনিফিকেশন অফ ইলেক্ট্ৰিক ফিল্ড ওকে এটো ভিডিওত আমি ইমান লেকে পঢ়িম ইলেক্ট্ৰিক ফিল্ড লাইনস আমি নেক্সট ক্লাছত ডিসকাস কৰিম সো ভিডিওটো যদি চাই ভাল লাগিলে কমেন্ট দি দিব লাগে আৰু কিবা কিবি ডাউট থাকিলে সুধিব পাৰি কমেন্টত মই নেক্সট ভিডিওটো হেকিদিয়া বস্তু বুজাই দিম আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই কৰি লব লাগে আৰু যদি পাৰি লাইকটো কৰিলে সবে আৰু যদি পাৰি কি কৰিব লাগে শেয়াৰ কৰি দিব লাগে থ্যাংক ইউ